Hey guys, welcome back to another video friends. আজি আমাৰ ভিডিও টপিক টো হৈছে যে গ্ৰীন স্ক্ৰীন কেনেকৈ ৰিমুভ কৰিব পাৰিব फ्रेंड्स যি সকলে ভিডিও বনায় বা ভিডিও ইউটিউবত আপলোড দি আছে তেওঁলোকে গম পায় গ্ৰীন স্ক্ৰীন টো কি বস্তু হয় মানে পিছফালে পৰ্দা এখন থাকে গ্ৰীন কালাৰৰ হেতু ৰিমুভ কৰি আমি যিকোনো এটা ব্যাকগ্ৰাউন্ড দিব পাৰো কিন্তু फ्रेंड्स যেতিয়া আমি কাইনমাষ্টাৰতে হোক বা বেলেগ কিবা এপতে হোক যেতিয়া আমি গ্ৰীন স্ক্ৰীন টো ৰিমুভ কৰো তেতিয়া আমি বেলেগ ব্যাকগ্ৰাউন্ড দিবলৈ কাৰণে তেতিয়া কিন্তু আমাৰ সাইডে সাইডে আইফালে গ্ৰীন এটা বৰ্ডাৰ থাকি যায় তো সেই বৰ্ডাৰ সমূহ কমপ্লিটলি কেনেকৈ আপোনালোকে অতৰাব পাৰিব কমপ্লিট প্ৰসেস দেখুৱাম তো গাইস ফাৰ্ষ্টতে আপোনালোকে ডেমো এটা চাই লওক কেনেকুৱা ধৰণৰ দেখা যাব আপোনালোকৰ গ্ৰীন স্ক্ৰীন টো ৰিমুভ কৰাৰ পাছত गाइस আপোনালোকে দেখিলে কেনেকৈ আপোনালোকে পুৰা কমপ্লিটলি গ্ৰীন স্ক্ৰীন টো ৰিমুভ কৰিব পাৰিব তো আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লব কাৰণ এনেকুৱা ধৰণৰ মই ইউটিউবৰ লগত ৰিলেটেড হেল্পফুল ভিডিওজ দি থাকো আৰু फ्रेंड्स যদি আপোনালোকে চাব বিচাৰে ইউটিউবত ফাৰ্স্ট টাইম ভিডিও কেনেকৈ আপলোড কৰিব মানে টাইটেলত কি লিখিব লাগে ডেসক্ৰিপচনত কি লিখিব লাগে ট্যাগ কেনেকৈ লগাব লাগে হে গুটেখিনি কনফিউজন থাকে তো মই পুৰা কমপ্লিট প্ৰসেস দেখুৱাই দিছো হেতু ভিডিওৰ ডেসক্ৰিপচনত লিংক থাকিব আৰু থাম্বনেল কেনেকৈ বনাব লাগে কমপ্লিট ভিডিও আছে আপোনালোকে ডেসক্ৰিপচনত লিংকত ক্লিক কৰি চাব পাৰিব তো বলক फ्रेंड्स আগতে আমি এইটো ভিডিও স্টাৰ্ট কৰি লও তো গাইস ইয়াত সৰ্বপ্ৰথমতে আপোনালোকে নৰমালি যেনেকৈ কাইনমাষ্টাৰত এডিট কৰে সেই তেনেকুৱাকৈ কাইনমাষ্টাৰটো ওপেন কৰি ল'ব ওপেন কৰাৰ পাছত ইয়াত সৰ্বপ্ৰথমতে আপোনালোকে মিডিয়াত গৈ এটা ব্যাকগ্ৰাউন্ড সিলেক্ট কৰিব লাগিব তো ইয়াত আপোনালোকে কি কৰিব ইমেজত গৈ মানে এইটো ফাৰ্স্ট মই যেনেকুৱাকৈ দেখাইছো সেম টু সেম তেনেকুৱাকৈ কৰিব ফাৰ্স্টৰ স্টেপখিনি তাৰ পাছত ইয়াত ধৰি লওক আপোনালোকে কিবা এটা এইটো ব্যাকগ্ৰাউন্ড এটা সিলেক্ট কৰি ললে তো ইয়াত আপোনালোকে কি কৰিব লাগিব এইটো লাইট গ্ৰীন কালাৰৰ ল'ব লাগিব তো এই ব্যাকগ্ৰাউন্ডৰ ওপৰত এবাৰ টাইমলাইনত যেটো ব্যাকগ্ৰাউন্ড দেখাইছে এইটো ওপৰত এবাৰ ক্লিক কৰিব তাৰ পাছত ওপৰত চাব ইয়াত কেচিৰ ওচৰতে অপচন এটা আছে কালাৰ টাইপৰ এই কালাৰটো ক্লিক কৰি ইয়াৰ পৰা আপোনালোকে একদম লাইট গ্ৰীন টাইপৰ কালাৰ এটা লৈ ল'ব একদম লাইট গ্ৰীন যেটো কালাৰটো এইটো কালাৰটো লোৱাৰ পাছত এইটো আমাৰ লাইট গ্ৰীন কালাৰটো আহি গল এতিয়া আমি ল'ব লাগিব আমাৰ ভিডিওটো ইয়াত ভিডিওটো লওতে আমি লেয়াৰৰ পৰা গৈ হে ভিডিওটো ল'ব লাগিব নহলে কিন্তু নহব ইয়াত তাৰ পাছত লেয়াৰত ক্লিক কৰাৰ পাছত মিডিয়াত গুছি যাব মিডিয়াত গৈ ইয়াৰ পৰা আপোনালোকৰ যেটো ভিডিও আছে গ্ৰীন স্ক্ৰীনৰ সেই গ্ৰীন স্ক্ৰীনৰ ভিডিওটো লৈ ল'ব গ্ৰীন স্ক্ৰীনৰ ভিডিওটো লোৱাৰ পাছত ইয়াত চাওক মই কেলে কৈছো আৰু এটা গ্ৰীন কালাৰৰ প্ৰথমে যে ব্যাকগ্ৰাউন্ড ললো হেতৰ কাৰণটো হৈছে ইয়াত আপোনালোকে চাব পাৰে যোনটো ভিডিওত আছে হেতু গ্ৰীন কালাৰটো কেনেকুৱা ধৰণৰ হয় আৰু যেটো আমাৰ তলত আছে হেতু গ্ৰীন কালাৰটো কেনেকুৱা ধৰণৰ হয় তো ওপৰৰ যেটো আছে এইটো যদি আমি গ্ৰীন কালাৰটো ৰিমুভ কৰো তেনেহলে সাইডে সাইডে বৰ্ডাৰ এটা থাকি যাব সেই কাৰণে আমি তলত আকৌ আৰু এটা গ্ৰীন স্ক্ৰীন লৈ লৈছো তো ইয়াত প্ৰথমতে সাইডৰ পৰা ধৰি এটুক সাইজটো মিলাই লব মিলোৱাৰ পাছত ইয়াত আকৌ আপোনালোকে ওপৰত যেটো ব্যাকগ্ৰাউন্ড আছে ব্যাকগ্ৰাউন্ডৰ লেংথটো ভিডিওৰ সমান কৰি দিব ভিডিওৰ সমান কৰি দিয়াৰ পাছত মই ইয়াত আপোনালোকক এবাৰ ভিডিওটো প্লে কৰি দেখাই দিছো এইটো চাওক এইটো হৈছে আমাৰ ভিডিওটো এতিয়া চাওক অকমান ডাৰ্ক টাইপৰ গ্ৰীন স্ক্ৰীন এটা আছে তো এইটো আমি ৰিমুভ কৰিম প্ৰথমতে আপোনালোকে তলত ভিডিওটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পাছত ইয়াত তলত অপচন এটা চাব ক্ৰোমা কি বুলি অপচন এটা পাব ইয়াত আপোনালোকে ইনেবল কৰি দিব কৰাৰ পাছত এতিয়া फ्रेंड्स আমি ইয়াত কি কৰিব লাগিব ইয়াত এটা চাব फ्रेंड्स ইয়াত আমি অবজেক্ট টু একেবাৰে কমপ্লিটলি হোৱাইট কৰিব লাগিব আৰু আমাৰ যেটো ব্যাকগ্ৰাউন্ড থাকিব হেতু ব্ল্যাক হৈ যাব फ्रेंड्स মই ইয়াত কৰি ললো আমাৰ অবজেক্ট টু কমপ্লিটলি হোৱাইট হেতু আপোনালোকে নিজে এডজাস্ট কৰিব ওপৰৰটো তলৰটো অকমান মিলাই মেলি তাৰ পাছত ইয়াৰ পৰা ৰাইট সিনত ক্লিক কৰি দিব ইয়াত চাওক আমাৰ फ्रेंड्स ভিডিওটোত গ্ৰীন স্ক্ৰীনটো ৰিমুভ হৈ গৈছে এটো আগৰ যেটো গ্ৰীন স্ক্ৰীন আছিল সেই স্ক্ৰীনটো ৰিমুভ হৈ গৈছে তো এতিয়া फ्रेंड्स ইয়াৰ পৰা আপোনালোকে প্ৰথমতে তো এটো এবাৰ এক্সপোৰ্ট কৰি লব এটো হাই কোৱালিটিত এক্সপোৰ্ট কৰিব এক্সপোৰ্টত ক্লিক কৰি দিব মই এতিয়া আপোনালোক দেখাবলৈ কাৰণে কৰিছো তো এই কাৰণে এনে অকমান কৰি লৈছো সোনকালে হ'ব তো গাইজ আমাৰ এক্সপোৰ্ট কৰা হৈ গল এতিয়া আমি কি কৰিম ইয়াৰ পৰা এবাৰ এক্সিট কৰি আকৌ ক্ৰিয়েট নিউত ক্লিক কৰিম ক্লিক কৰাৰ পাছত আকৌ নেক্সট কৰি দিম ইয়াৰ পৰা এতিয়া फ्रेंड्स আমি আমাৰ ইয়াত যেটো ব্যাকগ্ৰাউন্ড দিব বিচাৰো এতিয়া যেটো ব্যাকগ্ৰাউন্ড দিব বিচাৰো হেতু আপোনালোকে সিলেক্ট কৰি লব মানে আপোনালোকে যোনটো দিব বিচাৰে মই ইয়াত এটা ব্যাকগ্ৰাউন্ড দি দেখাইছো এইটো ব্যাকগ্ৰাউন্ড ধৰি লওক মই এইটো ব্যাকগ্ৰাউন্ড সিলেক্ট কৰিলো তাৰ পাছত আপোনালোকে কি কৰিব ইয়াত লেয়াৰত গৈ আকৌ ভিডিওটো আপোনালোকে যেটো এক্সপোৰ্ট কৰিছিলে ইয়াৰ পৰা সেই ভিডিওটো যোনটো লাইট গ্ৰীন কালাৰৰ এইটো যোনটো আমি বনাই ইয়াৰ পৰা এক্সপোৰ্ট কৰিছিলো হেতু সিলেক্ট কৰি লব এইটো আমাৰ হৈ গল এতিয়া আমি ব্যাকগ্ৰাউন্ডটো অকমান লেংথটো বঢ়াই দিম বঢ়াই ললো এতিয়া আমি কি কৰিম তলৰ ভিডিওটোত এবাৰ ক্লিক কৰিম ভিডিওটোত ক্লিক কৰাৰ পাছত ইয়াত আকৌ চাব ক্ৰোমা কিত গুছি যাব ক্ৰোমা কিত গৈ এবাৰ ইনেবল কৰি দিব ইনেবল কৰাৰ পাছত আপোনালোকে আকৌ অবজেক্টটো কমপ্লিটলি হোৱাইট আৰু ব্যাকগ্ৰাউন্ডটো পুৰা কমপ্লিটলি ব্ল্যাক কৰি দিব
হৈ যোৱাৰ পাছত ইয়াত ৰাইট চিনত ওপৰত ক্লিক কৰি দিব তো ফ্ৰেণ্ডছ আমাৰ ইয়াত গ্ৰীণ স্ক্ৰীনটো ৰিমুভ হৈ গৈছে আৰু ইয়াত আপোনালোকে চাওক দেখিব পাইছে যে অকমানো গ্ৰীণ বৰ্ডাৰটো থাকি যোৱা নাই কিন্তু ইয়াত আমাৰ অকমান এতিয়া বেকগ্ৰাউণ্ডটো মানে অকমান নকলি টাইপৰ লাগিছে তো হেতু কৰিব আকৌ পুৰা মানে অৰিজিনেল লুক দিবলৈ কাৰণে আমি কি কৰিম ইয়াত আকৌ আপোনালোকে কি কৰিব লেয়াৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত ইফেক্ট বুলি যেটো অপচন আছে ইফেক্টত গৈ ইয়াত এইটো ব্লাৰৰ যেটো অপচন আছে এইটো ক্লিক কৰি ল'ব আকৌ এইটো পুৰা এডজাস্ট কৰি ল'ব ভিডিঅ'ৰ হিচাপে এডজাস্ট কৰাৰ পাছত ওপৰত এইটো সাইডে চাব আপোনাৰ তিনিটা ডট আছে তিনিটা ডটত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত সেন্ড টু বেক এতিয়া চাব আপোনালোকৰ বেকগ্ৰাউণ্ডটো অকমান ব্লাৰ হৈ গৈছে তো ফ্ৰেণ্ডছ এইটো কৰিলে কি হয় পুৰা প্ৰফেশনাল দেখাব আপোনালোকৰ ভিডিঅ'টো আৰু কমপ্লিটলি মানে ভিডিঅ'ৰ বেকগ্ৰাউণ্ডটো যে এক্সট্ৰাকে চেঞ্জ কৰা হৈছে হেতু বুজা না যায় কমপ্লিটলি কিবা এটা কেমেৰা ভাল কেমেৰা দি বা DSLR দি ভিডিঅ' ৰেকৰ্ড কৰাৰ নিচিনা হয় তো এনেকুৱা ধৰণৰ কৰি আপোনালোকে কমপ্লিট ভিডিঅ'টো আপোনালোকৰ নিজৰ কৰিব পাৰে তো গাইজ এইটোৱে আছিল কমপ্লিট প্ৰসেস আপোনালোকে ইয়াত চাব পাৰে অকমানো আমাৰ গ্ৰীণ বৰ্ডাৰ থাকি যোৱা নাই তো মই যেনেকুৱাকে প্ৰসেসটো শিকাইছো কমপ্লিটলি আপোনালোকে তেনেকুৱাকে ট্ৰাই কৰিব আপোনালোকৰো অকমানো বৰ্ডাৰটো থাকি নাই গাইজ আশা কৰিছো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ হেল্প কৰিব পাৰিলো আপোনালোকে পুৰা ভালদৰে বুজি পালে হ'ব আৰু আপোনালোকে এতিয়াৰ পৰা নিজৰ বেকগ্ৰাউণ্ডৰ গ্ৰীণ স্ক্ৰীন ৰিমুভ কৰি ভাল ভাল বেকগ্ৰাউণ্ড লগাব পাৰিব তো যদি ভিডিঅ'টো ভাল লাগিলে তেনেহলে লাইক এটা কৰি দিব আৰু যদি কিবা সুধিব লগিয়া থাকে কমেন্টত সুধিব পাৰে বা কমেন্টত জনাব পাৰে আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব নাই কৰা প্লিজ সাবস্ক্ৰাইব কৰি লওক কাৰণ মই এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ'জ দি থাকিম থ্যাঙ্কস ফৰ ওয়াচিং দিস ভিডিঅ'